ফাইনালি আহি গ'ল 2000 ওয়াটৰ এমবি কালেকশ্যনৰ এমপ্লিফায়াৰ। তো এতিয়া আমি এইটো খুলি আছোঁ। তো ইয়াৰ সাউণ্ড টেষ্টিং আমি সকলো চাম, কেনেকুৱা এমপ্লিফায়াৰ, কিমান কি ভাল। তো এইটো পেকেজিং ধুনীয়া কৰিছে, সেইটো মই ওলাই দিলোঁ। তো এনেকুৱা দেখাত লুকটো চাওক, আপোনালোকে ভাল লাগিলে ল'ব পাৰিব। তো ৱেলকাম টু মাই ইউটিউব চেনেল বঙাই বাবাই। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাওক। ইয়াত প্ৰাইচ প্লাছ ইয়াৰ চাউণ্ড কোৱালিটি কেনেকুৱা আপোনালোকে ইয়াতে চাব পাৰিব। এইটো ভলিউম, নৰ্মেল ভলিউম। তো ঠিকেই আছে ভলিউম যি দিছে চুইচ। এইটো পাৱাৰ, বাকী এইবিলাক যেনেকুৱা বাকী এমপ্লিফায়াৰত থাকে লাইট চব এনেকুৱাই। কিন্তু ইয়াৰ এটা বস্তু ভাল লাগিছে, এইটো হেভি কোৱালিটি দিছে, যোনটো পাৱাৰ মেইন লাইন ভাল লাগিছে। এইটো ফেন, দুটা ফেন দুইফালে। এইটো অডিঅ' মিক্সাৰ অডিঅ'ত য'ত যি দিয়ে, এইটোৰ বক্স লাইন এক্সেলাৰ আৰু ডাইৰেক্ট দি দিছে, ফিউজ দি দিছে এটা। তো বাকী এমপ্লিফায়াৰটো ভালে লাগিছে, খালি ইয়াৰ ৱেটটো অলপ কম আছে, সিমান ৱেট নহয়। মেচিনটো অন কৰি চাওঁ, যিহেতু নতুন মেচিন। তো এটা বক্সৰ লাইন কৰি দিলোঁ মই নিজে অলপ চাই লওঁ কিমান সময় বাজে, কি হিট হয় কি নহয়, আপোনালোকক মই জনাম পিছত। তো এইটো মোবাইল জেক লৈ ল'লোঁ। এইটো মোবাইল জেক লৈ পিনে মই এটা ছাইডত 1300 ৱাট এটা বক্স লগাইছোঁ। তো ইয়াৰ চাউণ্ড কোৱালিটি আমি প্ৰথমে মই চেক কৰি লওঁ কেনেকুৱা কি। সেইটো অন হৈ গ'ল, এমপ্লিফায়াৰ ডাইৰেক্ট অন হৈ গ'ল। এইটো পিক মাৰি মই চাইজলৈ বক্সটোত লাইন পাই গৈছে। এতিয়া মই মিক্সাৰ ফিটিং কৰি দিলোঁ আৰু প্লাছ সম্পূৰ্ণ লোড দি দিছোঁ মই। দুটা বক্সত 1300 ৱাটৰ বক্স দুটা মই লোড দিছোঁ। এইটো মিক্সাৰৰ আউটপুট লাইন দি দিছোঁ মিক্সাৰ। তাৰপিছত ইয়াৰ বক্সৰ লাইন দি দিছোঁ মই। আৰু এতিয়া এইটো দুটা বক্স 1300 ৱাট বাছ দুটা বক্সত 1300 দি দিছোঁ, মানে এটা চাইড 1300 এটা চাইড 1300। তো এইটো এমপ্লিফায়াৰ। এইটো ইকুৱেলাইজাৰ মই অফ কৰি দিলোঁ, যিহেতু মিক্সাৰ লগাইছোঁ আৰু ষ্টুডিঅ'ত বজাম। এইটো মিক্সাৰ, ইয়াত বেছ টেবুল মিলোৱা হৈ গৈছে, পাৱাৰ কানেকশ্যন কৰা হৈ গৈছে, পাৱাৰ অন হৈ গ'ল। এতিয়া এইটো চাউণ্ড এতিয়া মই টেষ্ট কৰিম। এতিয়া চং মই লগাম। তো আপোনালোকে ভিডিঅ'টো চাওক আৰু ভাল লাগিলে ভিডিঅ' শ্বেয়াৰ কৰি। ইয়াৰ দাম 24,000 টকা। লাগিলে জনাব।